নমস্কাৰ, আমি চাই আছোঁ টার্গেট 500 সিরিজৰ এপিসোড নম্বৰ 38 আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ চেনেল হাব ব্ৰেইনলৈ। সো আজি আমাৰ এমএছ ৱৰ্ডৰ সেশন নম্বৰ 7 আৰু আপোনালোকক সকলোকে মই ৰিকুৱেষ্ট জনাইছোঁ ভিডিওটো লাষ্টলৈকে চাব যাতে কোনো ইনফৰমেশ্যন মিছ আউট নকৰে, কাৰণ সকলোবিলাক ইনফৰমেশ্যন আমাৰ ইম্পৰ্টেণ্ট। অ'কে, সো আহক আৰম্ভ কৰোঁ আজিৰ এপিসোড। সো ফাৰ্ষ্ট কোৱেশ্চনটো কি আছে, দ্য মেক্সিমাম ফাইল সাইজ অফ এ এমএছ ৱৰ্ড ইজ লিমিটেড টু। একচুৱেলি এই কোৱেশ্চনটো কি হয়, মেক্সিমাম ফাইল সাইজ অফ এ এমএছ ৱৰ্ড নন গ্ৰাফিকেল ফাইল সাইজ। অ'কে, নন গ্ৰাফিকেল মিনছ আপোনাৰ উইদাউট এনি ইমেজ হওক, উইদাউট এনি অডিঅ', উইদাউট এনি ভিডিঅ', উইদাউট এনি আদাৰ ডকুমেণ্ট, পিয়'ৰলি অনলি দ্য ৱৰ্ড পেজ এণ্ড টেক্সট। অ'কে, তো ইয়াৰ মেক্সিমাম ফাইল চাইজ হ'ব 32 MB। আইডিয়েলি কুৱেশ্যনটো এনেকৈয়ে দিয়ে, সেইকাৰণে ময়ো এনেকৈ দিছোঁ, আৰু আপোনালোকক জাষ্ট কথাটো যাতে কনফিউজন নহয় কথাটো, সেইকাৰণে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ এইটো নন গ্ৰাফিকেল চাইজ। অ'কে, পিয়'ৰলি অনলি টেক্সট ডকুমেণ্ট। চ' নেক্সট আছে, হোৱাট ইজ দ্য মেক্সিমাম চাইজ অফ এ ফাইল ডেট ৱৰ্ড কেন অ'পেন। চ' ইয়াত ফাৰ্ষ্ট থিং হৈছে, যিকোনো এটা ফাইল আপোনাৰ ৱৰ্ডত খুলিব হ'লে আপোনালোকৰ ফাৰ্ষ্ট থিং হৈছে ৱৰ্ডত সেইটো ছাপোৰ্ট কৰিব লাগিব, ৰাইট, সেইটো চাইজত ছাপোৰ্ট কৰিব লাগিব। ছাপোৰ্ট কৰিলেহে আমি ইনচাৰ্ট কৰিব পাৰিম যিকোনো এটা ফাইল, কাৰেক্ট, আৰু ইনচাৰ্ট কৰিলেহে অ'পেন কৰিব পাৰিম, কাৰেক্ট। চ' এই কুৱেশ্যনটো তিনিটাই, যদি ছাপোৰ্টো সোধে মেক্সিমাম বা মেক্সিমাম ফাইল যোনটো ইনচাৰ্ট কৰিব পাৰোঁ ৱৰ্ডত, আৰু ইয়াত যেনেকৈ সুধিছে যোনটো মেক্সিমাম ফাইল অ'পেন কৰিব পাৰোঁ, চ' সেইটো আপোনাৰ কি হ'ব আনচাৰ, মেক্সিমাম 512 MB। চ' আমি সকলোৱে জানো আমাৰ নৰ্মেল ইনচাৰ্টৰ আণ্ডাৰত, আমি এবাৰ যদি এনেই ৰিভিউ চাওঁ ইনচাৰ্টৰ আণ্ডাৰত, আমি টেবল, পিকচাৰ, শ্বেপছ এইবিলাক আপোনাৰ চাৰ্ট ক্লিপাৰ্ট ইনচাৰ্ট কৰিব পাৰোঁ, বাট আদাৰ দেন দিছ ফাইলছ আমি যদি বাকী কিবা কিবি MP3 MP4 বাকী কিবা কিবি যদি ইনচাৰ্ট কৰিবলৈ হয়, আমি নট ড্ৰপ কেপ, চৰি, আমি অবজেক্ট, অ'কে, অবজেক্টেৰে কৰিব লাগিব, ৰাইট, অবজেক্টেৰে। আমি ইয়াত যেনেকৈ দেখিছে এখন MP4 ফাইল এখন মই আপোনাৰ ইয়াত ইনচাৰ্ট কৰিছোঁ ৱৰ্ডৰ আণ্ডাৰত, চ' আমি অবজেক্টৰ থ্ৰুদি আমি ইনচাৰ্ট কৰিম। চ' আপোনালোকে যদি চাই অবজেক্টটো যেতিয়া ক্লিক কৰিব, আপোনালোকে তেনেকুৱা এখন অবজেক্ট উইণ্ড' পাব, ইয়াত ক্ৰিয়েট নিউ অলৰেডি এক্সিষ্টিং, তাৰ ডকুমেণ্ট আপোনাৰ যোনটো ফৰ্মেটত লাগে ক্লিক কৰি ক্ৰিয়েট নতুন কৰিব পাৰে, আৰু যদি আপোনালোকৰ ডেস্কটপ বা ছিষ্টেমত আছে ক্ৰিয়েট ফ্ৰম ফাইল কৰিলে এই ব্ৰাউজ অপশ্যনটো ক্লিক কৰিলে আপোনালোকৰ ছিষ্টেমৰ পৰা তেনেকৈ য'ত আছে যি আছে ফাইল আপোনালোকে ইনচাৰ্ট কৰিব পাৰিব। চ' এইটো হৈছে আপোনাৰ দুইটা কুৱেশ্যনৰ ডিফাৰেঞ্চ। অ'কে, নন গ্ৰাফিকেল 32 MB আৰু উইথ গ্ৰাফিক্স 512 MB মেক্সিমাম চাইজ লিমিট অফ এ ৱৰ্ড। অ'কে, চ' হুইচ লেংগুৱেজ ইজ ইউজ টু বিল্ড দি মেক্ৰ'ছ ইন ৱৰ্ড। মেক্ৰ'ছ মানে আমি এক্সেলত ডিছকাছ কৰিছিলোঁ, ৰাইট, যেতিয়া আমাৰ কিছুমান ষ্টেপছ আমি ৰিপিটেড কৰোঁ বা ৰিপিটেটিভলি ইউজ কৰোঁ, সেইটো আমি মেনুৱেলি নকৰি অট'মেট আমি যেতিয়া কৰিবলৈ হয় কোডিঙৰ দ্বাৰা, সেইটো আমাক কয় ৰিপিটেড অট'মেশ্যনটোক কয় মেক্ৰ'ছ, ৰাইট। চ' আমাৰ এইটো বস্তু আমি ক'ত কৰোঁ, আমি ভিজুৱেল বেচিক্সত কৰোঁ। ইয়াত আপুনি কেনেকৈ গম পাম, আমাৰ মাইক্ৰ'ছফ্ট ভিজুৱেল বেচিক্স ফৰ এপ্লিকেশ্যন, এইটোৱে হৈছে VBA। অ'কে, VBA স্ক্ৰীণখন। চ' ইয়াত আপোনালোকে যদি চাই কোডিং কৰক সেই হিচাপে, এইটো এটা বেলেগ টপিক। চ' ইয়াৰ আনচাৰটো হ'ব ভিজুৱেল বেচিক্স। চ' ইয়াৰ লেংগুৱেজ ইউজ ফৰ ইউজ টু বিল্ড দ্য মেক্ৰ'ছ ৱৰ্ড ইন দ্য ৱৰ্ড ডকুমেণ্ট ইজ ভিজুৱেল বেচিক। অ'কে, চ' নেক্সট আপোনাৰ দ্য ভিউ মোড ডেট শ্ব'জ এ ৱৰ্ড ডকুমেণ্ট কণ্টেণ্ট ইন বুলেটেড পইণ্টছ। নৰ্মেল আমি যেতিয়া ৱৰ্ড ডকুমেণ্টত লিখোঁ, চ' আমি বস্তুটো বুজিব যদি চাওঁ, আমি নৰ্মেল ৱৰ্ড ডকুমেণ্টত লিখিলে আমি এইটো ফৰ্মেটত আহে থাকে, দেখিছে, নৰ্মেল আপোনাৰ এইটো ফৰ্মেটত কি কয়, আমাক এইটো কয় প্ৰিণ্ট লেআউট ফৰ্মেট। অ'কে, তাৰমানে আমি এটা ডিছকাছ কৰিছিলোঁ, হোৱাট ইউ চি ইজ হোৱাট ইউ গেট, ৰাইট, এইটো আপোনাৰ কনচেপ্ট। চ' এই কনচেপ্টটো হৈছে প্ৰিণ্ট লেআউট আমাৰ নৰ্মেল। বাট ইয়াত আৰু এটা অপশ্যন আছে, ভিউ আণ্ডাৰত আপোনালোকে যদি চাই এই আউটলাইন, দেখিছে, এই আউটলাইনটো কৰিলে কি হ'ব আপোনাৰ এনেকুৱা ফৰ্মেটত আহি যাব, আপোনাৰ বুলেটেড ফৰ্মেটত আহি যাব। চ' এইটোৱে সুধিছে আপোনাৰ which of the view mode that shows a word document content in bulleted point is, a view mode to hoki outline view mode. Okay, so next question apunar ase, maximum number of sub documents allowed in a master document in ms word 2007 and later version. Eto khub important topic eta. So eta ami jeta word file ekhon khulu, moi yate jodi apnalok logot jodi discuss koribo chao, ekhon mur word file khon ki hoise document 4, right, ekhon mur main document khon, e main document khonor under etia ami saisilu view option to under apnaloke goi আউটলাইনটো যেতিয়া টিপি দিয়ে, ইয়াত যেনেকৈ ওপৰত দেখিছে এই ভিউ আণ্ডাৰত গৈ যদি আউটলাইনটো টিপি দিয়ে, আপোনালোকে এনেকুৱাকৈ আপোনাৰ বুলেট ফৰ্মত হৈ যায়, ৰাইট, তাত গৈ আপোনালোকে যদি এই শ্ব' ডকুমেণ্টৰ আণ্ডাৰত এটা অপশ্যন পাব, আপোনালোকে দেখিছে শ্ব' ডকুমেণ্টৰ আণ্ডাৰত ক্ৰিয়েট বুলি, ক্ৰিয়েটে কৰে কি আপোনাৰ, আপোনাৰ ক্ৰিয়েট এ নিউ ছাব ডকুমেণ্ট। এতিয়া ছাব ডকুমেণ্ট বস্তুটো হয় কি, আপোনালোকে উইকিপেডিয়া বেষ্ট আপোনাৰ ইয়াৰ এক্সাম্পল, উইকিপেডিয়া এটা যেতিয়া আপোনালোকে যৈ যদি খুলি চায় উইকিপেডিয়াত, wikipedia.com আপোনালোকে দেখিব মেইন আপোনাৰ টপিকৰ আণ্ডাৰত ছাব টপিকছ, মেইনলি উপন্যাস চেপ্টাৰ 1 এইটো হেডিং, তাৰ আণ্ডাৰত গোটেই কণ্টেণ্টছ, চেপ্টাৰ 2 আপোনাৰ হেডিং, তাৰ আণ্ডাৰত কণ্টেণ্টছ, ৰাইট। তাৰমানে কি হয়, এখন মেইন ডকুমেণ্ট, মেইন ডকুমেণ্টৰ আণ্ডাৰত যেতিয়া আমি ছাব ডকুমেণ্টছ ভৰাবলৈ হয়, ডাঙৰ যেতিয়া আমাৰ কাম কৰিব লগা হয়, তেতিয়া আমি ছেগমেণ্ট ৱাইজ পাৰ্ট পাৰ্টকৈ কৰোঁ, যেতিয়া এখন মেইন
ডকুমেণ্ট, তাৰপিছত গৈ গোটেই পাৰ্টকেইটা কম্বাইন কৰি মেলি এখন মাষ্টাৰ ডকুমেণ্ট, তাৰ আণ্ডাৰৰ যোনবোৰ পাৰ্টবিলাক হৈছে চাব ডকুমেণ্টছ। অ'কে, চ' এইটো আপোনাৰ কনচেপ্টটো তেতিয়া দৰকাৰ হয়, মাষ্টাৰ এণ্ড চাব ডকুমেণ্টছ। চ' মেক্সিমাম তেনেকুৱা এখন মাষ্টাৰ ডকুমেণ্টৰ আণ্ডাৰ তেনেকুৱা চাব ডকুমেণ্টছ আমি কিমান আপোনাৰ ভৰাব পাৰোঁ, ইয়াৰ আনচাৰটো সুধিছে, কুৱেশ্যনটো সুধিছে, আনচাৰটো হ'ব 255। অ'কে, চ' আপোনালোকে চাব ডকুমেণ্টছ সেইটোৱে মই এতিয়া দেখালোঁ। তেনেকৈ আপোনাৰ ভিউ আণ্ডাৰত আপোনালোকে আউটলাইন মোডত গৈ মেলি আপোনালোকে হেডিংছবিলাকত আপোনালোকে ক্ৰিয়েট যদি কৰি দিয়ে চাব ডকুমেণ্টছ এটা এটা ক্ৰিয়েট হৈ যাব। অ'কে, চ' এইটো হৈছে আপোনাৰ হাউ টু ইনচাৰ্ট চাব ডকুমেণ্টছ। চ' নেক্সট আপোনাৰ মেক্সিমাম নাম্বাৰ অফ লিষ্ট এলাউড ইন MS Word 2007 লিষ্ট আমি চাইছিলোঁ, হোমৰ আপোনাৰ বুলেটেড লিষ্ট, নাম্বাৰ লিষ্ট, ৰাইট? চ' তেনেকুৱা এখন চাব ডকুমেণ্টত আমাৰ মেক্সিমাম তেনেকুৱা লিষ্ট আমি কিমান আপোনাৰ এণ্ট্ৰি কৰিব পাৰোঁ, ইয়াৰ আনচাৰটো হৈছে আপোনাৰ 2047 মেক্সিমাম নাম্বাৰ অফ লিষ্ট ডেট ইজ এলাউড টু ইনচাৰ্ট ইন MS Word 2007ৰ পৰা লেটাৰ ভাৰ্জনছবিলাকত। অ'কে, আৰু নৰ্মেল MS Word ইমান পাৰে আপোনালোকে। চ' মেক্সিমাম নাম্বাৰ অফ কমেণ্টছ এলাউড ইন MS Word 2007 এণ্ড লেটাৰ ভাৰ্জনছ। চ' কমেণ্টছ আমি এক্সেলতো পাইছিলোঁ, কমেণ্টছ মানে আমাৰ এক্সট্ৰা নোট বা এডিচনেল ইনফৰ্মেশ্যন যেতিয়া আমি এড কৰোঁ, ৰাইট? এইটো ইনচাৰ্টৰ আণ্ডাৰত আপোনালোকে যদি চাই ইয়াত কমেণ্ট পাব, ৰাইট? চ' ভাৰ্জন ডিফাৰেঞ্চৰ কাৰণে আপোনাৰ ক'ৰবাত এইটো অপশ্যন বেলেগৰ আণ্ডাৰত বা কিবা থাকিবও পাৰে, যাৰ যেনেকুৱা ভাৰ্জন আছে আপোনালোকে কাইণ্ডলি ছিষ্টেমত চেক কৰি ল'ব। চ' কমেণ্টছ আপুনি কেনেকৈ এণ্ট্ৰি কৰে, আপোনাৰ ইয়াত টেক্সট আছে, টেক্সটখিনি কিবা এটা ছিলেক্ট কৰিলে, ছিলেক্ট কৰি আপুনি কমেণ্ট যদি দি দিয়ে, আপোনালোকে যদি চাই ইয়াত আপোনালোকৰ কমেণ্ট আপোনালোকে এনেকৈ এণ্ট্ৰি কৰিব পাৰিব, সেই পাৰ্টিকুলাৰ এই টেক্সটখিনিৰ কিবা এডিচনেল যদি ইনফৰ্মেশ্যন আছে কমেণ্টৰ নামত। অ'কে, চ' এইটো এনেকুৱা মেক্সিমাম আমি এনেকুৱা কমেণ্টছ আপোনাৰ MS Word কিমান কৰিব পাৰোঁ, ইয়াৰ আনচাৰটো হৈছে 16380 মেক্সিমাম আপুনি কমেণ্টছ এলাউড আছে MS Word-ত। অ'কে, চ' নেক্সট আপোনাৰ হোৱাট ইজ এ বেলুন ইন MS Word। অ'কে, বেলুন ইন MS Word কি হয় আপোনালোকে যদি চাই ইয়াত এই এৰিয়াটো দেখিছে, এইটো আমাৰ নৰ্মেল ডকুমেণ্টখনৰ এৰিয়া, ইয়াৰ পৰা ইয়াৰলৈকে এই ডকুমেণ্টখনৰ ছাইডত য'ত কমেণ্ট আছে, ইয়াত য'ত কমেণ্টবিলাক আপোনালোকৰ দেখাই আছে, এইটো মাৰ্কআপ এৰিয়া বুলি কয়, দেখিছে? চ' এইটোৱে হৈছে আপোনাৰ বেলুন এৰিয়া বুলিও কয় এই এৰিয়াটো। অ'কে, এই এৰিয়াটো আপোনাৰ বেলুন এৰিয়া বুলিও কয়। চ' ইয়াত মেইনলি কি হয়, মাৰ্কআপ, তাৰমানে আমাৰ কি আমি চেঞ্জেছ কৰিছোঁ, ইনচাৰ্ট কৰিছোঁ, ডিলিট কৰিছোঁ, কমেণ্ট দিছোঁ, দেখিছে, চব ইয়াত মাৰ্ক হৈ আছে, তাৰমানে ইয়াত অলমষ্ট ৰিভিউ এৰিয়া বুলিও কয়, মাৰ্কআপ এৰিয়া বুলিও কয়। চ' ইয়াত আমাৰ অপশ্যনছ কি আছে, হোৱাট ইজ এ বেলুন ইন MS Word, মাৰ্কআপ এৰিয়া, হেডাৰ এৰিয়া, ফুটাৰ এৰিয়া, লাইন এৰিয়া। হেডাৰ এৰিয়া আমি অলৰেডি ডিছকাছ কৰিছিলোঁ, টপ মাৰ্জিন, লাইন এৰিয়া লেফ্ট মাৰ্জিন, ফুটাৰ এৰিয়া বটম মাৰ্জিন। চ' মাৰ্কআপ এৰিয়া ইজ ডেট এৰিয়া হুৱেৰ আমি বাকী ডকুমেণ্টৰ প্ৰত্যেকবিলাক চেঞ্জেছ, এভৰিথিং, এইবিলাক য'ত মাৰ্ক কৰি থওঁ। অ'কে, ত' সেইকাৰণে বেলুন বুলি কোৱা হয় মাৰ্কআপ এৰিয়া। চ' নেক্সট আপোনাৰ 84, হুইচ অফ দ্য ফলোয়িং ইজ নট এ মাৰ্কআপ টাইপ ইন MS Word। এতিয়া মাৰ্কআপ টাইপ আপোনাৰ চব মাৰ্কআপ টাইপ আপোনাৰ আমি মাৰ্কআপ কি গম পালোঁ, চ' আপোনাৰ ৰিভিউ অপশ্যনটো আণ্ডাৰত, ৰিভিউ টেবৰ আণ্ডাৰত আপোনালোকে যদি চাই ইয়াত দেখিছে এই অল মাৰ্কআপ, এইটো জেগা ইয়াত আপোনালোকে কি দেখিছে, চিম্পল মাৰ্কআপ, অল মাৰ্কআপ, নো মাৰ্কআপ, অৰিজিনেল, দেখিছে? তাৰমানে চিম্পল মাৰ্কআপ বুলি ক'লে আপোনালোকে ইয়াত মই ছাপ'জ এই ডকুমেণ্টখনত কমেণ্ট দি থৈছোঁ, ৰাইট? ইয়াত এতিয়া মোৰ এইটো কি হৈছে, অল মাৰ্কআপ, তাৰমানে ক'ত কি কেনেকৈ আছে উইথ ডিটেইলছ, এইটো এই কমেণ্টটো তাৰমানে ইয়াৰ কাৰণে হয়, এই কমেণ্টটো ইয়াত দেখাইছে, এই কমেণ্টটো মানে এইটোৰ কাৰণে হয়, এভৰিথিং মাৰ্ক কৰি দিছে, ৰাইট? চ' এনেকৈ, চ' আপোনাৰ এইটো অল মাৰ্কআপ হৈ আছে, এইখিনি দেখাই আছে চব। চ' এইটো অল মাৰ্কআপ মোডত আছে, ঠিক আছে? যদি মই অল মাৰ্কআপৰ পৰা গৈ চিম্পল মাৰ্কআপ কৰি দিওঁ, তেতিয়া আপোনাৰ কি হ'ব, জাষ্ট এই মাজৰ ৰেড কালাৰ, এই লাইনবিলাক নাইকিয়া হৈ যাব, তাৰমানে আপোনাৰ কমেণ্ট ছেকশ্যনটো থাকিব। মই যদি কাৰ্চাৰটো এনেকৈ ইয়াত আনি দিওঁ, ক্লিক নকৰোঁ, অকল আনি দিওঁ, তেতিয়া আপোনাৰ এই কমেণ্টটো ক'ৰ হয় এনেকৈ দেখাই দিব, আকৌ কাৰ্চাৰ আঁতৰাই দিম, এইটো আপোনাৰ আঁতৰি যাব। চ' এইটো হৈছে চিম্পল মাৰ্কআপ। বাকী আপোনাৰ নো মাৰ্কআপ মানে এই গোটেই পেজ এৰিয়াটোৱে নাইকিয়া হৈ যাব। অ'কে, আৰু অৰিজিনেলত আপোনাৰ ইনিচিয়েলি অৰিজিনেলত বাই ডিফল্ট অকল পেজখনে ওলাই আহে। চ' এইখিনি হয়। চ' ইয়াত আপোনাৰ সুধিছে কোনটো আপোনাৰ নট এ মাৰ্কআপ টাইপ, চিম্পল মাৰ্কআপ, মাৰ্কআপ আছে আমাৰ অল মাৰ্কআপ, অৰিজিনেল মাৰ্কআপ হয়, মিক্স মাৰ্কআপ ইজ নট এ মাৰ্কআপ টাইপ। অ'কে, চ' নেক্সট আপোনাৰ 85, টেক্সট ৰিভিজন, কমেণ্টছ এণ্ড ফৰ্মেটিং চেঞ্জেছ আৰ ডিছপ্লেড ইন ডেচ ইন MS Word, এতিয়া ডিছকাছ কৰিলোঁ, আৰ ডিছপ্লেড ইন দিছ এৰিয়া হুইচ ইজ দ্য বেলুন এৰিয়া, ৰাইট? চ' আপোনালোকে যদি চাই ইয়াত ক'ত ক'ত আপোনাৰ অপশ্যনটো ছিলেক্ট কৰিব পাৰিব, শ্ব' মাৰ্কআপত আপোনালোকে যদি কমেণ্ট টিক কৰে, কমেণ্টছ ইয়াত দেখি পাব বেলুনত, ইনচাৰ্চন এণ্ড ডিলিশ্যনছ, ফৰ্মেটিং, এইকেইটা অপশ্যন ছিলেক্ট কৰি থৈছোঁ কাৰণে মোৰ ইয়াত গোটেইবিলাক বেলুন এৰিয়াত দেখাই আছে মাৰ্কআপ এৰিয়াত। অ'কে, চ' সেইটোৱে হয় আপোনাৰ
আনসারটো এখানে বেলুন ওকে সো নেক্সট আপনার 86 ম্যাক্সিমাম নাম্বার অফ বুকমার্কস এলাউড ইন এম এস ওয়ার্ড 2007 এন্ড লেটার ভার্সন বুকমার্ক আমি জানো আমি বুকমার্ক আপনি ইনসার্ট করব ইয়াত ইনসার্টর আপনার অপশন আছে ইয়াত বুকমার্ক বুকমার্ক করব আপনাদের তো বুকমার্ক আপনার ম্যাক্সিমাম কেটা বুকমার্ক এলাউড আছে 16380 হব ইয়ার আনসার ওকে সো আপনার নেক্সট হয়েছে ম্যাক্সিমাম নাম্বার অফ ক্যারেক্টার্স এলাউড টু নেম এ বুকমার্ক আকো একে বুকমার্ক আমি ইনসার্ট করে বুকমার্ক ক্লিক করে যেটা বুকমার্ক এড করবলে হয় ইয়াত বুকমার্ক নেম আহে রাইট আপনাদের এড করে চাব ইয়াত আপনার 40 কে বেশি ক্যারেক্টারের আপনি নেম করব নয় সো ম্যাক্সিমাম এলাউড ক্যারেক্টার্স টু নেম এ বুকমার্ক ইজ 40 ওকে সো নেক্সট 88 ম্যাক্সিমাম নাম্বার অফ রেকর্ডস টু ডিসপ্লে ইন রেসিপিয়েন্টস লিস্ট ডায়লগ ইন এম এস ওয়ার্ড তাহলে এই বস্তুটো কি হয় বুঝব চেষ্টা করছো আমার মেলিংস অপশনের আন্ডারত আপনাদের সিলেক্ট রেসিপিয়েন্ট যদি ক্লিক করে ইয়াত ক্রিয়েট লিস্ট বলে অপশনটা আহিব তাহলে কি হয় আপনার যোনবিলাক রেসিপিয়েন্টস আমি এটা মেইল বা লেটার এটা যেটা লিখিও আমি লিখা লগে লগে আপনার আমার কুরিয়ার সার্ভিসবিলাক আপনাদের যদি দেখে উপর থাকে না আপনার নেম আপনার সিটি এড্রেস এড্রেস লাইন 1-2 ফোন নাম্বার আপনার স্টেট এইবিলাক থাকে না এইবিলাক কি হয় আপনার আলটিমেটলি আপনার মেইল কুরিয়ারটো এটা মেইল নহয় জানো যত আপনার কিবা এটা বস্তু আপনার আপনার কারণে এটা জায়গার পর কোনোবাই পঠাইছে হয় সো তেনেকে মেইলত আপনার এই মেলিং সেকশনের আন্ডার মেলিংস আপনার এই ওয়ার্ডর আন্ডার আপনার মেলিংসর আন্ডার আপনাদের দেখিছে সিলেক্ট রেসিপিয়েন্টস তেনেকে আপনি এই রেসিপিয়েন্টর আপনার টেবল বা তেনেকুৱা লিস্ট এখন বনাব পারে আপনাদের সো এই নিউ এড্রেস লিস্ট দেখিছে যত টাইটেল ফার্স্ট নেম লাস্ট নেম কোম্পানি এড্রেস লাইন 1 এড্রেস লাইন 2 সিটি স্টেট এইবিলাক অপশনস আছে ওকে সো এই বস্তুটো আপনার সুদিছে তেনেকুৱা আপনার ইয়াত কিমানটা তেনেকুৱা নাম আপনার ডিসপ্লে করব পাৰিব ঠিক আছে ম্যাক্সিমাম নাম্বার অফ রেকর্ডস এই এড্রেস লিস্টখনত কিমান আপনি ডিসপ্লে করব পাৰিব তো ইয়ার আনসারটো হব 10,000 ওকে সো নেক্সট আপনার 89 হুইচ অফ দ্য ফলোয়িং ইজ নট এ ডিফল্ট ফিল টাইপ ইন রিসিপিয়েন্ট লিস্ট ডায়লগ বক্স সো একে এটা আমি চাইছিলো অলরেডি ফিল টাইপস ইয়াত আপনি যদি এই এড্রেস লিস্টখন খুলে খুলি মেলি আপনাদের ইয়াত কাস্টমাইজ কলম বলে আছে রাইট অলরেডি আপনার ইয়াত আছে গোটেবিলাক চাবলে হলে কাস্টমাইজ কলম টিপিব তাত আপনাদের দেখিছে টাইটেল ফার্স্ট নেম লাস্ট নেম গোটেই সকলবিলাক আছে সো এইবিলাক হয়েছে আপনার ডিফল্ট ফিল টাইপস ওকে ইয়াত আপনার নতুনটা যদি কিবা লাগে ইয়াত যোনটো ভাবিছে আপনার নাই মোৰ এটো এড কৰিব লাগে ইয়াত আপনি এড করলে ইয়াত আপনার ওকে যদি কইলে ইয়াত এন্ট্রি হয়ে যাব ওকে সো ইয়া বাই ডিফল্ট আপনার ইয়াত কি অপশন আমার নাই সেটু সুদিছে সো আমি যদি চাও ইয়াত টাইটেল আছে সিটি আছে ইমেল আছে ওয়েবসাইটটো বাই ডিফল্ট নাই এখানে আনসারটো হবো ওয়েবসাইট তারপর নেক্সট আপনার নাম্বার 90 হুইচ অফ দ্য ফলোয়িং ইজ নট এ ভার্জন অফ এম এস অফিস এম এস অফিসর অফিসর এইকটার ভিতর কোনটো নহয় ভার্জন এটু দিছে অফিস এক্সপি এটু হয় এম এস অফিসর আমার 2001 এটু এক্সপি ভার্জনটো উলাইছিলে এম এস অফিসর সো ভিস্তা ভিস্তাটো আপনার অপারেটিং সিস্টেম যেনেকে উইন্ডোজ আপনার এটা 8-10 আপনার উইন্ডোজ এক্সপি তেনেকে অপারেটিং সিস্টেম এটা উইন্ডোজ ভিস্তা হয় অপারেটিং সিস্টেম বাকি অফিস সুটি আমি অফিস সুট আমি ইউজ করি আছো এটু এম এস অফিসর ভার্জন অফিস 2007 ইজ অলসো এম এস অফিসর ভার্জন সো এখানে আনসারটো কি হবো অফিস ভিস্তা ইজ নট এ ভার্জন অফ এম এস অফিস ইট ইজ এন অপারেটিং সিস্টেম ওকে সো নেক্সট আমার কোয়েশ্চন নাম্বার 91 আমি নেক্সট এপিসোড নাম্বার 39 আমি চাম আর আপনার সকলকে ধন্যবাদ জানাইছো ভিডিওটো চাওয়ার বাবে আকো লগ পাম নেক্সট এপিসোড 39